আৰু মুক্ত হৃদয়ে আমাক জ্ঞান দিয়ে। আমি তিনিচুকীয়া জিলাশাখাৰ সৌজন্য সমাপ্তি আঞ্চলিক শাখা আতিথ্যত এই অনুষ্ঠানটি অনুষ্ঠিত হৈ আছে খুব আড়ম্বরপূর্ণভাৱে। যোৱাকালি প্ৰথম দিনা কাৰ্যসূচী ধুমধামেৰে হৈ গ'ল। আজি দ্বিতীয় দিনা কাৰ্যসূচী আমাৰ খন্তেকামৰ পূৰ্বে আমাৰ প্ৰতিযোগিতা উদ্বোধনী সভাভাগ আৰু আলোচনা চক্ৰ বিভাগ অনুষ্ঠিত হৈ যায়। আলোচনা চক্ৰ ভাগিত আমাৰ আলোচক হিচাপে উপস্থিত আছিল শ্ৰীমন্ত শংকৰদেৱ মহাশয়, প্ৰচাৰ পৰিকল্পনা আৰু যোগাযোগ উপসমিতিৰ সম্পাদক ৰন্দু খনিকৰ বাপ, লগতে উপস্থিত আছিল কেন্দ্ৰীয় সেৱাবাহিনীৰ মুখ্য অধিনায়ক সঞ্জীৱ বৰা বাপ, তেখেত মুখ্য অতিথি হিচাপে বক্তব্য প্ৰদান কৰে। ইয়াৰ উপৰিও আমাৰ জিলা শাখাৰে মূল সদস্য বা ভৱন সদস্য তেখেতলোক উপস্থিত সামান্য অতিথি হিচাপে অংশগ্ৰহণ কৰিলে। ইয়াৰ উপৰিও আমি এই অনুষ্ঠানভাগীৰ যি আলোচনা চক্ৰৰ মূল উদ্দেশ্য আছিল যুৱ শৃংখলাৰ দূৰীকৰণত আই মাতৃসকলৰ ভূমিকা শিক্ষক আলোচনাত, তাত আমি নিমন্ত্ৰণ জনাইছিলোঁ আমাৰ স্থানীয় বিভিন্ন ছাত্ৰ সংগঠন নেতৃবৃন্দ। তেখেতসমূহ আমি আহি উপস্থিত হৈছে, তেখেতসমূহ আমাৰ লগত প্ৰতিটো ক্ষেত্ৰতে তেখেতলোকে মন্তব্য সহযোগিতাৰে মন্তব্য আগবঢ়াইছে। আমি তেখেতসকললৈ কৃতজ্ঞতা ধন্যবাদ জ্ঞাপন কৰিলোঁ। ইয়াৰ পিছত আমাৰ খন্তেকসময়ৰ পিছতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তিনিচুকীয়া জিলা শাখাৰ চাৰিখন আঞ্চলিক শাখাৰ অন্তৰ্গত বিভিন্ন শাখাত শিশু, যুৱ আৰু আই মাতৃ শাখাত কবিতা, বক্তৃতা, তৰ্ক, কুইজ, ৰচনা, বৰগীত, দিহানাম, থিয়নাম, এনেকুৱা ধৰণৰ বিভিন্ন শিতানত প্ৰতিযোগিতাসমূহ অনুষ্ঠিত হ'ব। ইয়াৰ এই প্ৰতিযোগিতাত নিৰ্বাচিত প্ৰথম স্থানপ্ৰাপ্ত প্ৰতিযোগীগৰাকীয়ে কেন্দ্ৰীয় ভিত্তিত অনুষ্ঠিত কাৰ্বি আংলঙত অনুষ্ঠিত হ'ব লগা অহা 8-9-10 তাৰিখে অনুষ্ঠিত হ'বলগা কেন্দ্ৰীয় সমাৰোহত অংশগ্ৰহণ কৰিবলৈ সুবিধা পাব। আমি এই অনুষ্ঠানস্থলীত আমাৰ প্ৰতিযোগিতা সমাপ্ত হোৱাৰ পিছতেই এখনি ভাওনাও মঞ্চস্থ হ'ব বিপদামূলক আখ্যান নামেৰে। আমি আপোনাসবৰ জৰিয়তে আমি এই সমস্তজনক এই মঞ্চৰ এই অনুষ্ঠানস্থলীত উপস্থিত সমস্তজনকে আমি আদৰণি সেৱা জনাই কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। কৃষ্ণ তিনিচুকীয়া জিলাৰ সৌজন্যত আৰু সংমাপিত আঞ্চলিক শাখাৰ আতিথ্যত এই বিৰাগ ৰংপুৰীয়া প্ৰাথমিক শাখাৰ এই খেলপথাৰৰ নামগৃহৰ প্ৰাংগণৰ খেলপথাৰত অনুষ্ঠিত 576 সংখ্যক আবিৰ্ভাৱ মহোৎসৱৰ লগত সংগতি ৰাখি জিলা শিশু আৰু আই যুৱ সমাৰোহ দুদিনীয়া কাৰ্যসূচীৰ আজি দ্বিতীয় দিন। এই দ্বিতীয় দিনত আমাৰ বিভিন্ন আমি আমন্ত্ৰণ কৰি অনা আমাৰ আমন্ত্ৰিত অতিথি সকলে আহি আমাক এই অনুষ্ঠানত সহযোগ কৰি বিভিন্ন মহাপুৰুষ শংকৰদেৱৰ গীত বাদ্য নৃত্য তথা আৰু তেওঁৰ নীতি আদৰ্শ, আজি বিশেষকৈ যি আমাৰ বিষয় যে যুৱ উশৃংখলতাত আই মাতৃসকলৰ ভূমিকা, এই সম্পৰ্কত এটা সুন্দৰ আলোচনা চক্ৰ ইয়াতে আমি অনুষ্ঠিত কৰিলোঁ। আৰু ইয়াৰ জৰিয়তে যাতে এই অঞ্চলবাসী শাৰীৰিক, মানসিক আৰু আধ্যাত্মিক দিশত আগুৱাই যায়, আমি সেইটো উদ্দেশ্যৰেই এই ব্যৱস্থাখিনি লোৱা হৈছে। বৰ্তমান সময়ত এই বিষয়টোৰ ওপৰত অধিক গুৰুত্ব দিবলগীয়া হৈছে, যিহেতু আমাৰ শিশুসকলেই হ'ল ভৱিষ্যত দেশৰ ধৰণীস্বৰূপ। যুৱকসকলে আমি যদি বিপথে পৰিচালিত হয় তেতিয়া আমাৰ সমাজত বহুত মানে বিশৃংখলতাৰ সৃষ্টি হ'ব, যাৰ জৰিয়তে আমি বাস কৰিবলৈ আমাৰ মানে স্থানৰ অভাৱ ঘটিব। গতিকে এইসমূহ আমি নাইকিয়া কৰি মহাপুৰুষৰ যি সপোন, আজি 576 বছৰ আগতে এই ধৰাধামত জন্মগ্ৰহণ কৰি আমাক যিখিনি ৰীতি নীতি দি থৈ গৈছে, সেই ৰীতি নীতিৰ দিশত যাতে সমস্ত আগুৱাই যায় আমি তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু আমাক আজি আহি সাংবাদিক সন্থাৰ ফালৰ পৰাও আৰু আমাৰ জিলা আমাৰ ছাত্ৰ সন্থাৰ ফালৰ পৰা আৰু বিভিন্ন সংগঠনত থকা দায়িত্বত থকা বাপসকল আহি আমাক ইয়াত উৎসাহ জন্মোৱাৰ কাৰণে আমি সমস্তলৈকে ধন্যবাদ জনালোঁ। আৰু এনেদৰে আপোনাৰভাৱে আমাক আহি এই ক্ষেত্ৰত উৎসাহ উদ্দীপনা আগবঢ়ায় যাতে আমি আমাৰ জাতিটো আগুৱাই নিয়াত আমি সমস্তই সহায়কাৰক হয়, তাৰ কাৰণে সমস্তজনলৈ সেৱা জনাই তিনিচুকীয়া জিলা সাহিত্য আমাৰ জিলা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তৰফৰ পৰা আমি অশেষ ধন্যবাদ জনাই আমাৰ বক্তব্য।